চানৈক সিং আপোনালোকৰ নতুন ৰাফিটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান বিয়ালৈ গৈ আছোঁ। আজি আমাৰ জেঠাই ছোৱালীজনী বিয়া হয়, মানে আমাৰ ঘৰৰ ওচৰতে হয়, বেছি দূৰ নহয়। কিন্তু ৰাতিপুৱা সোনকালে আহিম বুলিছিলে, এবাৰ আহি পেলাই গ'লোহি অলপ ফুফনি। ৰাতিপুৱাই সোনকালে আহিব লাগিছিলে, এতিয়া এটন বাজি গ'ল। মাজতে ইমানে বৰষুণ দিলে নহয়, ৰাতিপুৱা এবাৰ আহি পেলাই গ'লোহি, অলপ লাগি মেলি দিলোঁ, কাম এটা আছিলে, কামটো কৰি মেলি গ'লোঁ। তাৰপিছত আকৌ বোলো অকণমান দেৰিকৈ আহিমগৈ গা চা ধুই মেলি। কিন্তু এতিয়া ইমানে বৰষুণ দিলে, এতিয়া এটা বজাত আহিব পাৰিছোঁ, এটা ওলাই মেলি অহালে ডেৰটা বাজিলে। তাৰপিছত আপোনালোকে যিটো মোক মাক দেখাবলৈ কয়, আৰু এয়া হৈছে আমাৰ মা আৰু ভণ্টি এইফালে। এয়া হৈছে ভণ্টি, দিয়া বিয়া হ'লে গৈছোঁ, বিয়া হ'লে আৰু 200 মিটাৰমান আছে ব'লক। এতিয়া তো ব'লক আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। তো এয়া হৈছে বিয়াৰ গেট আৰু মেইন বস্তু, এইফালে মাস্ক পৰিধান কৰিলে কৰা আছে, এইফালে চেনিটাইজাৰ থোৱা আছে, তাৰপিছত এইফালে হাত ধুবলৈ, আৰু এয়া হৈছে বিয়া গেট। তো মাস্কখন পিন্ধিছোঁ কাৰণে মাতটো ভালকৈ নাহিব পাৰে। আৰু এইফালে এতিয়া বিয়া ফটো ছেশ্যন চলি আছে, ইয়াৰ উপৰি আমাৰ কইনা ওলাই মেলি ৰেডি, এইফালে আমাক কইনাক দেখাই লওঁ বাৰু। তো এয়া আছে আমাৰ কইনা। মোৰ ফটো মাৰি আছা নেকি? তো এইফালে ফটো আছে, ইয়াৰ কইনা নগৈ, এইফালে কইনা আছে আমাৰ, আৰু এইফালে আৰু ইয়াৰ হৈছে আমাৰ বৰতা ছোৱালী সৰুজনী, আৰু ইয়াৰ হৈছে জেঠাই। তো এয়া আছিলে সৰুকৈ বিৰল আৰু আমাৰ যিটো ফুড চেনেল হয় ফুড ব্লগিং। তো খানাটো মেইন নহয় জানো, তো এইফালে খানা চলি আছে আৰু এইফালে খানাটো কেনেকুৱা হৈছে? ভাল মানে মোৰ লগত ফুড চেলেঞ্জ কৰিম বুলি কৈছে। ৰসগোল্লা মেইন, ৰসগোল্লা খীৰ, কি দিয়ে চব মাছ মাছ এয়া নৰসিংহ পাপৰ বাদাম হয়নে? নৰসিংহ পাপৰ বাদাম কি মাংস নেকি? আৰু যদি গোলাঘাট যোৰহাটৰ পৰা কোনোবাই যদি চাই আছে, ৰন্ধা বঢ়া কৰিবলৈ যদি কাৰিকৰ লাগে, আপোনালোকে জনাব, পাই যাব ধুনীয়াকৈ। আমাৰ বৰতাহঁতে বনায়, ইয়াতে বনাই আছে আৰু বহুত ধুনীয়া খানা বনায়। আপোনালোকক যদি দৰকাৰ হয় কাৰিকৰ, তেতিয়াহ'লে কণ্টেক্ট কৰিলে হ'ল। তো ব্লগটো আৰম্ভ কৰিব পৰাই নাই, মানে বিয়াত যি কাম কৰি থ'ব লগা হৈছে। এইফালে মোৰ ভাইটি আছে ওচৰৰ, বৰ্তা লোৱা হয়, বৰ্তমান 4:00 বজাত, আৰু যিহেতু গম পাই যে ক'ভিডৰ কাৰণে বহুত ৰেষ্ট্ৰিকশ্যন আছে, তো সেইকাৰণে মাস্কটো ইম্পৰ্টেণ্ট ইন টাইম, মাস্ক পিন্ধি থাকিব লগা হৈছে, ৰেচিপশ্যনে হওক বা এনেকৈ হওক। ইয়াৰ উপৰি মানুহ যি যায় প্ৰায়খিনি মানুহ পিন্ধি আছে, আৰু ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি পেলাই মানে ফুৰিবলগা হৈছে, আৰু ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি পেলাই বহিব লগা হৈছে। এবাৰ চেক কৰিবলৈহি, আৰু যি কি নহওক বিয়া হয় তো ফূৰ্তি কৰিব লাগে কইনা ককায়েক। আৰু এইফালে কইনা আদি ফটো কৰি আছে, তো এইফালে আদি ফটো এইবিলাক সবৰ মুখতে মাছ দিছেনে? 4:00 বজালৈকে এতিয়ালৈকে খোৱা নাই, অলপ দিন পিছতে খাম। আৰু আপোনালোক কি কি আজি মানে বিয়া আইটেম হয় গোটেইখিনি দেখাম, ইয়াৰ উপৰি ৰাতি দৰা অহা আছে, সেয়া দেখাবলৈ আছে। তো লাহে লাহে গোটেইখিনি বস্তু দেখাম, মানে এটা সৰুকৈ ব্লগ বনাইছোঁ, তো আশা কৰিছোঁ ভিডিঅ' চাই ভাল পাব বুলি। ফাইনেলি এতিয়া খাব হৈছে, 4:00 বাজিলে, 4:30 হ'ল, আৰু লগৰ দুটামান আছে, বোলো ধান লগতে খাওঁ আহি পেলাই গ'লে। আৰু মাছ মাংস দুইটা আছে, এতিয়া চিকেনটোৱে আছে, কিন্তু ৰাতিলৈ আছে ছাগলী মাংস, এটা ছাগলী ৰাখি থোৱা আছে, এইটো এইফালে এইটো ভাইটি আছে। তো এয়া একদম পূৰা বৰাবৰ চলি আছে কাম, ক'ভিড লাগিব লাগিব, উপায় নাই বিয়া বুলি, হয় নহয়, গান নবজালেও নহয়, ফূৰ্তি কৰিব লাগে, কিন্তু বহুত ৰেষ্ট্ৰিকশ্যনৰ মাজত মানে ফূৰ্তি কৰিবলগা হৈছে। তো আহক কি কি আছে আপোনালোকক দেখাই আছোঁ বাৰু।
তো এটা আছে দিনৰ খানা এটা এফালে দেখিছ কেপাবিটো আছে এলে মাংস আছে তো এটো আছে চিকেন কারি এটা চিকেন আছে তাছতে এফালে আছে মাছ ফলে রসগোল্লা রসগোল্লা দই এটো জলকিয়া ভাজি বিলা বেঙেনার লগত তাছতে এফালে পটল ম কৈছিলে পটল রঙলা এনেকে তাছতে ডাইল আর এটা টেস্ট করব লাগে নহয় জানো ইমান অথনিবা মানে নিউতে কোটে ইমান ধুনি না গুন্ধ পাই আছো তো এটা খাব লাগে আর কোন থ্যাংক ইউ আৰু যেটো গৰম হয় কারেন্টো না কেনে জেনটো লগাইছে এটা নাহিব পাৰে আৰু দেখি নহ গা টেস্ট কৰো মজা মনে আছে তো গুলাহা দুৰহাটৰ বাজে কোনোবাই চাই আছে যদি কাৰিক লাগে তেতিয়া আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আমাৰ পতাতে বহুত ধুনীয়া বনায় কোৱা তুমি কোৱা মই আকৌ আহিম কেবা তুমি মাংস আছে মাংসটো টেষ্ট কৰি নিজে কিমান ধুনীয়া গ্ৰেভি কাজু মগজ দৈ খিদি পেলাই বনাইছে আলু মাছ বিলাহী সৰিয়হ সিয়াসলি খানা তো বহুত ধুনীয়া বনায় টেঙা তো এয়া মাংস খাইলো আলু মাংস আনিলো তাৰপিছত খাই মেলি লওঁ তাৰপিছত দেখিম দেখা যায় পৰা হ'ব তাতে খাইছোঁ কাৰণ যদি দেখি দেখালে ভিডিঅ' দিব হৈ যাব সেইকাৰণে ভালদৰে খাই মেলি তো ব্লগটো আকৌ আৰম্ভ কৰিছোঁ এতিয়া 9টা বাজিলে এতিয়ালৈকে দৰা অহা নাই 10টা বজাত আহিব আৰু এতিয়া নাম গৰম হৈ কৈছে আপোনাক দেখাই আছোঁ বাৰু আৰু মই মানে মাজে মাজে ব্লগ কৰিবলগীয়া হৈছে কিন্তু ঘৰৰ বিয়া হৈ কাৰণে অলপ লাগি ভাগি থাকিব লগা হৈছে তো দেখাইছোঁ ৰ'ব আৰু ইয়াৰ উপৰি গাঁৱৰ মানুহৰ আগত আজিলৈকে মই এনেকৈ ভিডিঅ' বনোৱা নাই মানে সেইকাৰণে অলপ লাজ লাজো লাগে তো যি কি নহওক এতিয়া কি কৰিছে আপোনাক দেখাইছোঁ ৰ'ব তো এইফালে নাম গোৱা আৰম্ভ হৈছে নাম গৈ আছে নাম গৈ আছে মানুহ বৰ্তমান নাই আৰু ঘৰৰ মানুহকেইজনে আছে ঘৰৰ মানুহকেইজনে আছে অলপ পাছতে 10টা বজাত দৰা আহিব তাৰপিছত আপোনাক দেখাইছোঁ আৰু এতিয়া খানাটো মেইন নহয় জানো আমাৰ যিটো ফুড ব্লগিং চেনেলত খানাটো দেখাব লাগিব তো ব্লগ এতিয়া কি কি বনাই আছে বৰজাতীসকলৰ বাবে দেখাওঁগৈ আৰু বৰজাতী নাম মাত্ৰ কেইজনমান আহিব মানে যিটো পাৰ্মিশ্যন পাইছে সেইমতে আহিব তো ব্লগ খানাটো দেখাওঁগৈ এতিয়া এই কলপচা হ'ব নেকি অঁ কলপচা জলকীয়া ভাজি তাৰপিছত কি বনাইছে এইটো চাটনি কাৰণে এইটো মাছৰ মাথা মাছৰ পেকিং হয় জানো জলকীয়া ভাজি কাৰণে মাংস বনাইছে নেকি ছাগলী মাংস বনাইছে আৰু ফাইনেলি দৰা আহিলে এতিয়া কেইটা বাজিছে জানো মই ঘপকৈ চাই লওঁ ৰ'ব 10টা বাজিলে দৰা আহিলে দৰাক দেখাই আছোঁ আদৰা এইফালে দৰা আদৰিবলৈ আৰু এনেই নৰ্মেলি দৰা অহাহেঁতেনটো জানে কিমান গাড়ী চাড়ী লগত আহিলে বাছ আহিলে কিমান মজাকৈ ফূৰ্তি ফাৰ্তা হ'লহেঁতেন কিন্তু আজি এতিয়া যিহেতু লকডাউনৰ গোটেইখিনি ৰুলছটো ফ'ল' কৰিবই লাগিব তো সেইকাৰণে উপায় নাই আৰু এখন গাড়ীতে কাম চলাব লগা হৈছে আৰু মানুহে আহে এনেই বিয়া হওঁতেন চাউল স্প্ৰে' কিমান মাৰিলেহেঁতেন ঠিক নাই নিজৰ ঘৰৰ বিয়া বা বিয়া কিন্তু এতিয়া খালী হাত না স্প্ৰে' আছে না চাউল আছে না কোনোবা মানুহ আছে তো উপায় নাই এতিয়া এতিয়া দৰা আহি আছে দৰা ওলালে দেখাইছোঁ বাৰু
আসলে আমার কই ধরা আছে লকডাউনের বিয়া ফুলে লতা হলে বগাইলে মোবাইল এ হইছে কইনা আমাক আমাদের থাই এবেলি নিজলা আনিবা ফুলের মালা বনে বনে ফুলি দাঙি দিও হে কৰিলো
তো এফালে দৰা বহি লাগে আৰু আমি এনে আমাৰ গাঁও যদি আমাৰ মানুহে আমি কমিন কইলা মানুহ আমি যদি বিয়া পাতোঁ তেতিয়া আমাৰ হোম পুৰা হয় কিন্তু এতিয়া হোম নুপুৰে কাৰণ নামৰ মানুহ হয় নে নামৰ মানুহ তো নামৰ মানুহ হ'লে কি কয় ই বুজাই দিব ভালকৈ আমাৰ দাদাই হয় ছাৰ নামৰ মানুহ হ'লে বিধি পাত পঢ়ায় দৰা পক্ষৰ এজন লয় আৰু ছোৱালী পক্ষৰ এজন লয় যিজনে মানে বিধি পাত পঢ়ায় সেই বিধি পাত পঢ়া মানুহখিনিয়ে মানে ছোৱালী পক্ষখিনিয়ে ধুনীয়াকৈ পঢ়ালে আৰু ল'ৰা পক্ষখিনিয়েও মানে বিধি পাত পঢ়ালে আৰু দুইঘৰৰ মাজত সেই বিধি পাতখিনি পঢ়ুৱাই পেলাই লাষ্টত মালা পিন্ধাই বিয়া শপত খোৱা হয় তাত শপত খোৱা হিচাপত তো এতিয়া যিহেতু নামৰ মানুহ হয় তেনেকৈ পালন কৰিব আৰু সেইকাৰণে হোম নুপুৰে মানে এনেই কিন্তু আমাৰ বিয়া হ'লে মানে হোম পুৰা যায় আৰু এতিয়া এইফালে মানুহ বহি আছে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰা হৈছে বাৰু আৰু তাৰপিছত খোৱা বোৱা আৰম্ভ হ'ব কি আছে মাংস নেকি মাংস দিছো মাংস এখন আলুহে যি যায় আৰু ৰাতি বিশেষকৈ বৰযাত্ৰীসকলে খোৱাটো মেইন বৰযাত্ৰীসকলৰ শুশ্ৰূষা কৰাটো মেইন তো সকলো কাৰণে যোগাৰ কৰা হৈছে বাৰু কথাটো কৈছোঁ মই তো এতিয়াহে দেখা হৈছে আৰু এয়া হৈছে খানা পাপৰ এইটো জলকীয়া ভাজি ছাগলী মাংস দাইল এই মই এনেকৈ খাই দিওঁ বচ এইফালে ছাগলী মাংস নাপায় নহয় এইটো ছাগলী মাংস ব্ৰইলাৰ আছিলে এইটোহে ছাগলী মাংস খেলি মেলি কৰিছিলে তো ছাগলী মাংসটো হৈছে এতিয়াহে আহিছে এতিয়া খোৱা আৰম্ভ কৰিব লাগে আৰু ইয়াৰ পৰা মিঠাইও আছে বাৰু এইজন মাংসটোকে ট্ৰাই কৰোঁ কাৰণ নথনিটো দাইল ভাজি এইবিলাক খালোঁৱেই মাংসটো ট্ৰাই কৰোঁ তো এইটো এয়া মোৰ ছাগলী মাংস গ্ৰেভি আছে ছাগলী মাংসৰ তেলটো এইটো এয়া ঘৰ চৰ চব ঘৰ চৰ লৈ আহি সিহঁতি কেনেকুৱা হৈছে খানা খানা কেনেকুৱা হৈছে ছাগলী মাংস ধুনীয়া হৈছে আৰু মানে মোৰ ঘৰত মতে নামটো বিক্ৰী হয় সেইকাৰণে চবে বিক্ৰী আমাকো দেখা বিক্ৰী আমাকো দেখা মানে কৈ আছে নাই নাই এয়া চিকেন কাৰী আল্টিমেট হৈছে নিমচ দাইলটো বিয়াৰ পাছত ব্লগ কৰা নহ'লে মানে যিহেতু মই কৈছোঁৱে তাৰপিছত আজি আমি আহিছোঁ খোৱা খুবনি খাবলৈ আৰু লগত এইফালে আছে ঘৰৰ ওচৰ মানে পৰিয়ালৰ যিকেইজন মানুহ আছে সেইকেইজনে আহিছোঁ বেলেগ বেলেগ নাহা এইফালে আৰু এতিয়া কইনা ঘৰত এইফালে লালমোহন দৈ খীৰ চাহ এইফালে লাল চাহ আৰু এইফালে নাম গাই আছে আৰু বাকী এইকেইজন লগত আহিছে টোটেল আমি কেইজন আহিছে লিখা নাই আৰু গোটেই ঘৰৰ ওচৰ মানুহকেইটা মানে পৰিয়ালক
সিহঁতি খাই আছে। খোৱাৰ পিছত এইফালে এয়া হৈছে আমাৰ দৰা কইনা, অলপ জুম কৰি দিছোঁ কাৰণে। এয়া কইনা দৰা। বিয়াৰ ব্লগ ইমানে আছিলে, আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল লাগিব। আৰু শেষত আজি আঠমলা আছিলে আৰু আঠমলা খানা হৈছে, এয়া মই ভিডিঅ' বনাবলগা আছে কাৰণে যিমান ফটো পাৰো শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে বুলি। আৰু লকডাউনৰ বিয়া যিহেতু, সেইকাৰণে অলপ কম্প্ৰমাইজ কৰি পেলাই মিলাই মেলি পাতিব লগা হৈছে। আৰু ব্লগটো ইমানে আছিলে, তো সদায় কৰোঁতে নিজৰ বিশ্বাস কৰিব, ভগৱানৰ নামলৈ কাম কৰি যাব, দিন হয় দিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।